Hello my dear student, welcome to my classes. আজি আমি আলোচনা কৰিম anundaram baruah academy পঞ্চম শ্ৰেণীৰ নতুন গণিত। তো ইতিমধ্যে আমি আলোচনা কৰিছো পৰিসীমা আৰু কালি। তো প্ৰথম আমি শিকিম পৰিসীমা আৰু কালি কাক। ইয়াত চোৱা কিছুমান ডায়াগ্ৰাম দিয়া আছে। কালি আৰু পৰিসীমা আমি দুটা শব্দ আগতে বুজিলো। পৰিসীমা আৰু এটা আছে কালি। এবাৰ প্ৰশ্ন হ'ল কালি কাক কোৱা যাব আৰু পৰিসীমা কাক কোৱা যাব। ধৰা আমাৰ এই যেটো কিতাপ, আমাৰ এইটো কিতাপৰ এই চাৰিটা হৈছে আমাৰ কাক। ধৰা এইটো হৈছে আমাৰ কিতাপ, গণিতৰ কিতাপ ক্লাস 5। ঠিক আছে, এইখিনি আমাৰ কিতাপ। আৰু কালি ইয়াৰ ক্ষেত্ৰত আমি কালি লম। ধৰা ইয়াত আছে, ইয়াত আছে, ইয়াত আছে। আমি এইটো ড্ৰ কৰি লৈছো। তাৰ পিছত মই বুজাম তোমালোকক যে পৰিসীমা আৰু কালি কাক বোলে। তোমালোকে খুব গুৰুত্ব সহকাৰে এইটো চাব, অবজাৰ্ভ কৰিব। এবাৰ চোৱা, এইটো আমাৰ এই প্ৰত্যেকটো কোণাৰ আমি নাম দিলো এ বি সি ডি আৰু দিলো পি কিউ এন এস। এটা আমি নাম দিলো। এবাৰ এই ক্ষেত্ৰত পৰিসীমা মানে কি হ'ব চোৱা, আমি সূত্ৰটো ইয়াত লিখি লৈছো। পৰিসীমা মানে কোনো বস্তুৰ চাৰিওফালৰ মুঠ দৈৰ্ঘ্য পৰিসীমা বুলি কোৱা হয়। পৰিসীমা বুলি কোৱা হয়। ঠিক আছে, তেনেহলে কালিৰ সূত্ৰত আমি কি লিখিম? আগতে আমি সূত্ৰকেইটা লিখি দিছো। কালি কোনো বস্তুৱে সমতল ক্ষেত্ৰ আগুৰি থকা ঠাই কালি বুলি কোৱা হয়। ঠিক আছে, এইবাৰ এই পৰিসীমা তাৰ মানে ধৰা মই ইয়াত এটা কিবা লৈছো, লৈ আমি এই ইয়াৰ চাৰিওফালেৰে এনেকে ৰছী লগাই এনেকে এনেকে আনছো, আনি আকৌ এনেকে আনি আকৌ ইয়াৰ পৰা আনি একদম ইয়াকলৈকে আনছো। আনাৰ পিছত এনেকে ধৰি আমি কি কৰিলো, এনেকে এই ৰছীটো এনেকে সিধা কৰিলো। সাপোজ ধৰা এৰ মাথা আছিল আৰু এনেকে নি সিৰ মাথা, তাৰে পিছত এনেকে ইয়াকলৈকে ডি, আকৌ ইয়াকলৈকে বি, আকৌ নি কেনে ইয়াত এৰি দিছো। ঠিক আছে, এতিয়া ধৰা এৰ পৰা সি ইয়াৰ লম্বা আমি এনেকে জুখিলো। মোৰ ইয়াত দিয়া আছে 25 সেন্টিমিটাৰ। 25 সেন্টিমিটাৰ অৰ্থাৎ এইটো হৈছে 25 সেন্টিমিটাৰ। তাৰে পিছত সিটি আমি এইখিনিও আমি ডাইৰেক্ট জুখি চালো যে আমাৰ গণিতত এইটো আছে 20 সেন্টিমিটাৰ। এইখিনি 20 সেন্টিমিটাৰ। আকৌ এইখিনি আমি আকৌ তেনেহলে এইটো হ'ব। এতিয়া ইয়াতে কি হয়, আয়ত হয়। ইয়াৰ আয়তৰ বিপৰীত বাহুবিলাক কি হয়, সমান হয়। গতিকে ইও কি হ'ব 25 সেন্টিমিটাৰ। তেনেহলে ই আকৌ কি হ'ব বি এ, অৰ্থাৎ এইটো ইয়াৰ সমান হ'ব, অৰ্থাৎ ই কিমান আছিল ইয়াত 20 সেন্টিমিটাৰ। ঠিক আছে, তেনেহলে ইও আছিল 25 সেন্টিমিটাৰ আৰু ইও কি হ'ব, যেহেতু বিপৰীত চোৱা 20 সেন্টিমিটাৰ। আমাৰ কিতাপটো ইয়াত আছে। চোৱা, ইয়াৰ পৰা আমি এনেকে জুখিলে যিমান পাম, আমি ইয়াত জুখিলেও সিমানখিনিয়ে পাম। ইয়াৰ সাইড যিমান লম্বা আছে, ইয়াৰ সাইডো ইমান লম্বা আছে। তো ইয়াক আয়ত বুলি কোৱা হয়, এনেকুৱা ধৰণৰ বস্তু। এইবাৰ এই গোটেইকেইটা চোৱা, এইখিনি নাম আমাৰ কি আছে এ সি যোগ, যেহেতু গোটেই দৈৰ্ঘ্য কিমান আছে আমি এইটো জুখিব নালাগিব জানো, এইটো 20 সেন্টিমিটাৰ আছে নহয় জানো। তো এইটো খণ্ডৰ লগত এইটো খণ্ড তুমি যোগ কৰিলা, এনেকে জুখিলা। ইয়াতো তুমি 20, অৰ্থাৎ ইয়াৰ নাম হ'ব সি ডি যোগ। এইবাৰ ডি আৰু বি যোগ কৰিব লাগিব, ডি বি। তাৰে পিছত বি আৰু এ যোগ কৰিব লাগিব। এইবাৰ চোৱা, এ সি মানে জুখি তুমি কিমান পাইছা 25 পাইছা, প্লাস সি ডি জুখি তুমি কিমান পাইছা প্লাস 20। তাৰে পিছত আকৌ এইটো 25 আৰু এইটো পাইছা তুমি 20। এবাৰ গোটেইকেইটা যোগ কৰা 0 and 5, তো 10, 1, 2 plus 2 4 আৰু 1 5, 6 7 8 9, অর্থাৎ 90 সেন্টিমিটার তুমি পাই গৈছা। তার মানে আমার যেটো গণিতৰ কিতাপ আছে তার পরিসীমা অর্থাৎ চাৰিওফালত যদি তুমি এনেকে
স্কেল দি এনেকে এনেকে যদি জোখা এই কিতাপটো যদি তুমি এই ইয়াৰ পৰা চোৱা ইয়াত আছে আমাৰ এনেকে জুখিলা জুখি জুখি আকৌ ইয়ালৈ আহিলে কিমান হল 30 হল আকৌ ইয়াৰ পৰা এনেকে জুখি আকৌ ইয়ালৈকে আহিলে কিমান হল 60 হল তো ইয়াৰ হৈছে চাৰিওফালৰ দৈৰ্ঘ্য পৰিসীমা বুলি কোৱা হয় এবাৰ কালিৰ ক্ষেত্ৰত কি হ'ব কালি ই এটা প্ৰথম আমি জানিব লাগিব ই এটা আমাৰ চতুৰ্ভুজ এটা চতুৰ্ভুজৰ কালি অৰ্থাৎ চতুৰ্ভুজৰ যেতিয়া তুমি কালি উলিয়াবা তেতিয়া কি কৰিব লাগিব এই চতুৰ্ভুজটো কি আকৃতিৰ হয় আয়ত আকৃতিৰ হয় এতে আয়তৰ কালি অৰ্থাৎ L * B এটো হৈছে আমাৰ সূত্ৰ এবাৰ চোৱা এই কালি অৰ্থাৎ কোনো বস্তুৱে সমতল ক্ষেত্ৰ মানে সমান ঠাই এতে ব্ল্যাকবোৰ্ডটো এটা সমান ঠাই নহয় জানো এতে ইয়াত যদি আমি কিতাপটো এনেকে থওঁ তেনেহলে কিতাপটো এটা জায়গা দখল কৰি ল'ব না নাই ইয়াৰ নিশ্চয় নিৰ্দিষ্ট এটা জায়গা লাগিব চোৱা নহলে আমি ইয়াত থব পাৰিম জানো ইয়াত কোনো সমতল নাই ই থলে ডাইৰেক্ট মোৰ ফ্লোৰত যাব নহয় জানো আৰু তাত তলাৰ পিছত সি এটা নিৰ্দিষ্ট আকাৰৰ এটা জায়গা সি নিজে দখল কৰি লয় সেই জায়গাখিনিকে অৰ্থাৎ আগুৰি থকা ঠাইখিনিক কালি বুলি কোৱা হ'ব এতেকে ইয়াত আমি জুখি উলিয়াব লাগে ই কিমান ঠাই আগুৰি আছে ইয়াক কেনেকৈ আমি গম পাম চোৱা এই ক্ষেত্ৰত কালিৰ ক্ষেত্ৰত L মানে দৈৰ্ঘ্য বুজাইছে ইয়াত আমাৰ দৈৰ্ঘ্য কিমান আছে আমি জুখি পাইছিলো 25 সেন্টিমিটাৰ আছে যেনিবা তো 25 সেন্টিমিটাৰ অৰ্থাৎ ইয়াৰ পৰা ইয়াক লৈকে ই 25 সেন্টিমিটাৰ একক হিচাপে লম্বা হৈ আছে আৰু ইয়াৰ যেটো প্ৰস্থ অৰ্থাৎ বহল আছে ই কিমান আছে ইয়াত আছে 20 সেন্টিমিটাৰ এতেকে ইয়াত এই সেন্টিমিটাৰ আৰু সেন্টিমিটাৰ অৰ্থাৎ 1 সেন্টিমিটাৰ ইমান হ'ব আৰু 1 সেন্টিমিটাৰ ইমান হ'ব ইয়াত যেতিয়া বৰ্গ কৰা যাব অৰ্থাৎ চাৰিওফালে এনেকুৱা ধৰণৰ বৰ্গ 1 সেন্টিমিটাৰৰ কিমানটা বৰ্গ ইয়াৰ ভিতৰত আমি আঁকিব পাৰিম বা কিমানটা থাকিব হেতু আমি এটা হিচাপত উলিয়াম তো চোৱা এটোৰ কাৰণত আমাক কি কৰিব লাগিব L * B অৰ্থাৎ লেংথ * ব্ৰড L মানে দিক আৰু B মানে প্ৰস্থ এতে এই আমাৰ গণিতৰ কিতাপৰ ক্ষেত্ৰত দিক অৰ্থাৎ L = আমি পাইছো 25 আৰু প্ৰস্থ অৰ্থাৎ B = আমি পাইছো 20 এতেকে যদি তুমি PQNS কালি উলিয়াব বিচৰা তেনেহলে তুমি কি কৰিব লাগিব ইয়াৰে হয় এই বাহু নহলে এই বাহু যিকোনো লম্বাই যিকোনো দুটা বাহু ইয়াত দুটা বাহু আছে আমাৰ লম্বভাৱে PN আৰু QS PN নহলে QS যেটো লোৱা মই ইয়াত PN লৈছো ইনটু পূৰণ কৰিব লাগিব এবাৰ যিকোনো প্ৰস্থ অৰ্থাৎ ইয়াত প্ৰস্থ হিচাপে দুটা বাহু আছে PQ আৰু NS এতে PQ নহলে NS তুমি মাল্টিপ্লাই কৰিব লাগিব তো ইয়াত আমি NS এ মাল্টিপ্লাই কৰিম NS ঠিক আছে আৰু ইয়াৰ একক হৈছে সেন্টিমিটাৰ ইয়াৰো একক আছে ইয়াৰো একক এতে PN অৰ্থাৎ PN = তুমি পাইছো 25 সেন্টিমিটাৰ ইয়াত স্কয়াৰ হ'ব দুটা সেন্টিমিটাৰ ইয়াৰ সেন্টিমিটাৰ আৰু ইয়াৰ সেন্টিমিটাৰ তো 25 * 20 সেন্টিমিটাৰ এবাৰ চোৱা 25 * 2 = 15 and 0 অৰ্থাৎ 500 সেন্টিমিটাৰ স্কয়াৰ ইয়াৰে সেন্টিমিটাৰ আৰু ইয়াৰে সেন্টিমিটাৰ পূৰণৰ ক্ষেত্ৰত ঘাতবিলাক যোগ হয় এই কাৰণে ইয়াত সেন্টিমিটাৰ স্কয়াৰ হৈছে অৰ্থাৎ স্কয়াৰ মানে বৰ্গ এনেকুৱা তুমি ইয়াত 500 বৰ্গ 1 সেন্টিমিটাৰ লম্বাৰ বৰ্গ তুমি ইয়াত ড্ৰ কৰিব পাৰিবা অৰ্থাৎ 1 সেন্টিমিটাৰ ইমানখিনি ইয়াত চোৱা মই তোমালোকক ড্ৰ কৰি দিছো ইয়াৰ পৰা ইয়াক লৈকে এনেকুৱা সৰু সৰু তুমি 500 বৰ্গ ইয়াত আঁকিব পাৰিবা অৰ্থাৎ সমতল ক্ষেত্ৰত আমাৰ গণিতৰ কিতাপে 500 সেন্টিমিটাৰ স্কয়াৰ বৰ্গ যিমানখিনি জায়গা হ'ব হিমানখিনি ঠাই এই কিতাপটোৱে আগুৰি আছে তো এই ক্ষেত্ৰত কালি কোৱা গৈছে আৰু পৰিসীমা আমি ইয়াত বুজি লৈছো এনেকে কি কৰা হয় আয়তৰ ক্ষেত্ৰত কালি উলিওৱা হয় বা চতুৰ্ভুজৰ ক্ষেত্ৰত আমি অনুশীলনী গণিত যেতিয়া আলোচনা কৰিম তেতিয়া আমি গণিতৰ লগে লগে আলোচনা কৰি যাম আৰু পৰিসীমাৰ ক্ষেত্ৰত আমাৰ এটো হ'ব যে পৰিসীমা কাক বোলে আৰু কেনেকৈ জোখা হয় এতেকে পৰিসীমা ত্ৰিভুজৰো থাকিব পাৰে তেনেহলে চোৱা যদি এটা ত্ৰিভুজ ড্ৰ কৰা হয় ইয়াত আমি ইয়াত এটা ত্ৰিভুজ লৈছো এটো আৰু প্ৰত্যেকটো ধৰি ললো আমি বাহুৰ এটা মাপ ধৰি লৈছো এতেকে এই ত্ৰিভুজৰ যেটো মাপ হ'ব এতেকে ধৰা তিনিটা কোণাত A B N নাম দিছো দিয়াৰ লগে লগে এই A ৰ পৰা B লৈকে সাপোজ ধৰা আমাৰ 4 সেন্টিমিটাৰ আছে ইয়াৰ পৰা ইয়াত ধৰা 5 সেন্টিমিটাৰ আছে ইয়াৰ পৰা ইয়াত ধৰা 6 সেন্টিমিটাৰ আছে এতেকে এই
ত্রিভুজ এ বি এন পৰিসীমা যদি উলিয়াব লাগে তেনেহলে আমি কি কৰিব লাগে এই গোটেই সাইড অৰ্থাৎ ইয়াৰ পৰা তুমি ইয়াক লৈকে জোখা ফিতাটো এনেকে দিবা আমাৰ যিবিলাক ফিতা আছে লম্বা জোখাৰ কাৰণে ইয়াৰ পৰা তুমি জুকি জুকি ইয়াক লৈকে আইবা আকৌ এনেকে ফিতাটো পুৰা এনেকে আনবা আকৌ ইয়াৰ পৰা ইয়াত নি তুমি সেই টোটাল ফিতাটো ডাইরেক্ট লম্বা করে জুখি চাবা যে ই কিমান লম্বা হৈছে আৰু সেইখিনি এটো ত্ৰিভুজৰ পৰিসীমা হ'ব অৰ্থাৎ এ বি আমি তিনিটা বাহু যোগ কৰিব লাগিব এ বি যোগ কৰিম আমি বি এন আৰু যোগ কৰিম আমি এন এ এটো যোগ কৰিম এতিয়া চোৱা এ বি মানে আমাৰ আছে 4 আৰু বি এন আছে 5 আৰু আছে যোগ 6 আৰু গোটেইকেইটা সেন্টিমিটাৰত আছে এবাৰ চোৱা 4 + 5 = 9 + 6 = 15 সেন্টিমিটার অর্থাৎ এই ত্রিভুজৰ তিনিটা বাহু এতিয়া চোৱা এ বি বাহুটো আমি ইয়াত ড্ৰ কৰিলো এ বি বাহুটো ইমান লম্বা তাৰে পিছত এ টু বি এন খুলি আনি ইয়াত লগত লগাই দিলো তাৰে পিছত এন আৰু এ আনি ইমান লগাই দিলো এবাৰ আমি স্কেল দি এনেকে জুখি চালো যে ই 15 সেন্টিমিটার হৈ গৈছে তো এইটো হ'ব এই 15 সেন্টিমিটাৰৰ লম্বাইটো হ'ব এই এ বি এন ত্রিভুজৰ পৰিসীমা অনুশীলনী 11 এ আমি আলোচনা কৰিম যত নেকি কৈছে তলত ত্রিভুজৰ বাহুৰ মাপ দিয়া আছে তলত কিছুমান ত্রিভুজৰ বাহুৰ মাপ দিয়া আছে এটা ত্রিভুজত তিনিটা বাহু থাকে তেনেহলে সেই মতে ইয়াত তিনিটা মাপ দিয়া আছে প্ৰত্যেকটো কোৱেশ্চনছত তো এক নম্বৰত দিয়া আছে চোৱা একত দিয়া আছে 7 সেন্টিমিটার এটা দিয়া আছে 9 সেন্টিমিটার এটা দিয়া আছে 11 সেন্টিমিটার এবার এই কেইটা মাপেৰে আমি এটা ত্রিভুজ সাপোজ ইয়াত ড্ৰ কৰিলো এটো এটা 7 সেন্টিমিটার এটো এটা আমাৰ 9 সেন্টিমিটার আৰু সাপোজ ধৰা এটো আমাৰ 11 সেন্টিমিটার এটো এটা ত্রিভুজ ইয়াৰ পৰা ইয়াৰ দৈৰ্ঘ্য হৈছে 7 সেন্টিমিটার ইয়াৰ পৰা হৈছে 9 সেন্টিমিটার আৰু ইয়াৰ পৰা হৈছে 11 সেন্টিমিটার আৰু এইবিলাকৰ আমি নাম দি ললো সাপোজ এটোৰ নাম এ এটোৰ নাম পি এটোৰ নাম এন তেনেহলে এই ত্রিভুজৰ পৰিসীমা যেতিয়া উলিয়াব লাগিব তেতিয়া আমি কি কৰিব লাগিব ত্রিভুজৰ পৰিসীমা চোৱা ত্রিভুজৰ পৰিসীমা মানে কি পৰিসীমা সমান ত্রিভুজৰ তিনিটা বাহুৰ যোগফলৰ তিনিটা বাহুৰ সমষ্টি ঠিক আছে এবাৰ বাহু তিনিটা কি কি হ'ব এটা হ'ব এ পি প্লাস পি এন প্লাস এন এ ইকুয়াল AP ইকুয়াল কিমান 7 সেন্টিমিটার প্লাস PN কিমান 9 সেন্টিমিটার প্লাস NA ইকুয়াল 11 সেন্টিমিটার এবার 7 প্লাস 9 প্লাস 11 হোল তুমি বাহিৰত সেন্টিমিটার লিখি দিয়া 7 প্লাস 9 ইকুয়াল 11 প্লাস 9 ইকুয়াল কিমান হ'ব 20 প্লাস 7 ইকুয়াল 27 সেন্টিমিটার অর্থাৎ এই জোখৰ ক্ষেত্ৰত আমাৰ ত্ৰিভুজটোৰ পৰিসীমা হ'ব কিমান এতেকে এইখিনিৰ आंसर কৰি দিলে হৈ যাব নেক্সট সোয়া তোমাৰ 3 নম্বৰটো মই কৰি দিছো 3 নম্বৰৰ ক্ষেত্ৰত তুমি সোয়া আমাৰ দিয়া আছে কি তুমি লিখিবা সমাধান আৰু লিখিবা দিয়া আছে যে ত্রিভুজৰ বাহু তিনিটা ক্ৰমে সিরিয়ালি আমাক দিয়া নাছে জানো ক্ৰমে দিয়া আছে এটা বাহুৰ যোগ হৈছে 11.5 সেন্টিমিটার আৰু এটা বাহুৰ মাপ দিয়া আছে সোয়া 10.5 সেন্টিমিটার আৰু এটা দিয়া আছে 11.5 সেন্টিমিটার এবাৰ ত্রিভুজৰ পৰিসীমা ইকুয়াল ত্রিভুজৰ তিনিটা বাহুৰ সমষ্টি নহয় জানো এতিয়া বাহু তিনিটাৰ সমষ্টি এটা কি আছে 11.5 সেন্টিমিটার যোগ আৰু এটা দিয়া আছে 10.5 সেন্টিমিটার আৰু এটা দিয়া আছে 11.5 সেন্টিমিটার এবাৰ তুমি কি কৰিবা 11.5 প্লাস 10.5 প্লাস 11.5 আমাৰ 11.5 ইয়াত দুবাৰ দিয়া আছে তো থাকক কোনো কথা নাই তুমি ইয়াত দিবা সেন্টিমিটার এবাৰ চোৱা তুমি ইয়াত এই গোটেইকেইটা যোগ কৰি দিয়া 11.5 10.5
and 11.5 5 আৰু 5 10 5 15 5 হাতত 1 দশমিক আছে বাদ দিয়াৰ পিছত মাথা মাৰিবা 1 আৰু 1 2 আৰু 1 3 আৰু ইয়াত হ'ব 3 দশমিক 1 ঘৰ ইভাগে আছিল ইয়াত দশমিক 3 দিয়া তো কিমান হ'ল সো 33.5 সেন্টিমিটার ঠিক তেনেকে 2 নম্বৰ তুমি নিজে কৰিবা 4 নম্বৰ তুমি নিজে কৰিবা নেক্সট ক্লাছত আমি 2 নম্বৰটো আলোচনা কৰিম থ্যাংক ইউ সো মাচ